ৰেচিপিছ এণ্ড লিভিঙৰ ফালৰ পৰা মই পৰিস্মিতা সকলোকে মাঘ বিহুৰ আন্তৰিক শুভেচ্ছা জনালোঁ। থাম্বনেইল চাই গম পাইছে চাগে মাত্ৰ 5 মিনিটত প্ৰেছাৰ কুকাৰৰ এটা হুইচেলত একেবাৰে টেষ্টি কলা চাউলৰ পায়স ৰেডি কৰিম আজি। ব্লেক ৰাইচ আমাৰ স্বাস্থ্যৰ কাৰণে বহুত উপকাৰী। এয়া সকলোৱে জানেই, তথাপি অলপ কৈ দিছোঁ। এয়া এলজাইমাৰ, হাৰ্ট ডিজিজ, কেঞ্চাৰ, ডায়েবেটিক পেচেণ্টৰ কাৰণেও এয়া ছুপাৰ ফুড হয়। ই গ্লুটেন ফ্ৰী হয়। ইয়াতে প্ৰচুৰ পৰিমাণে এণ্টিঅক্সিডেণ্ট, আইৰণ, প্ৰটিন পোৱা যায়। ইয়াৰ উপকাৰিতা সম্পৰ্কে কৈ থাকিলে শেষেই নহ'ব। আপোনালোকে নেটত চাৰ্চ কৰিলেও ইয়াৰ উপকাৰিতা সম্পৰ্কে জানিব পাৰিব। ব্লেক ৰাইচৰ পায়স বনাবৰ কাৰণে প্ৰথমতে ইয়াতে 1 কাপ ব্লেক ৰাইচ লৈছোঁ আৰু এইখিনি 3-4 বাৰ ভালদৰে ধুই লৈছোঁ। 3-4 বাৰ ধোৱাৰ পিছত এইখিনি আমি 2-3 ঘণ্টাৰ কাৰণে পানীত থৈ দিব লাগিব। আৰু এয়া দেখিছে 3 ঘণ্টা পিছত কি কলা হৈ গৈছে চাউলৰ পানীখিনিও, আৰু এইখিনি আমি গছত দিব পাৰোঁ আৰু এবাৰ ধুই ল'ব বনোৱাৰ আগতে। আৰু এতিয়া প্ৰেছাৰ কুকাৰত চাউলখিনি দি দিছোঁ। এতিয়া ইয়াতে 1 কাপ গাখীৰ দিছোঁ। এই কাপটো আধা কাপৰ জোখত হয় কাৰণে মই 2 বাৰ দিছোঁ। মানে যিমান চাউল লৈ ইকুৱেল কোৱান্টিটিত আমি গাখীৰ ল'ব লাগিব। আৰু 1/4 কাপ ইয়াতে পানী দি দিছোঁ। আৰু এইখিনি এতিয়া এটা হুইচেল মাৰিব দিছোঁ হাই ফ্লেমত। আৰু ভিডিঅ'বোৰ চাই যদি ভাল লাগিছে তেনেহ'লে প্লিজ এতিয়ালৈ যদি চেনেলত ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ৰঙা ছাবস্ক্ৰাইব বাটনটো টিপি দিব। আৰু যিসকলে অলৰেডি কৰিছে তেওঁলোকক ধন্যবাদ জনাইছোঁ। আৰু হুইচেল মৰাৰ পিছত গেছটো অফ কৰি প্ৰেছাৰ যোৱালৈকে আমি খুলিব নালাগে। যেতিয়া গেছটো গুচি যাব তেতিয়া আমি প্ৰেছাৰ কুকাৰৰ ঢাকনি খুলিব লাগিব। আৰু প্ৰেছাৰ যোৱাৰ পিছত ঢাকনিখন খুলিছোঁ। আমাৰ ব্লেক ৰাইচখিনিও ধুনীয়াকৈ সিজি গৈছে, এটা হৈ আছে। এতিয়া ইয়াতে গৰম গাখীৰ দিব লাগিব। মই গাখীৰখিনি অলপ গৰম কৰি লৈছোঁ আৰু ইয়াতে 1 কাপ গাখীৰ দি দিছোঁ। আৰু এই কাপটো আধা কাপৰ হোৱা বাবে মই 2 বাৰ দিছোঁ। টোটেল আমাক ইয়াতে আধা লিটাৰহে গাখীৰৰ প্ৰয়োজন হৈছে। আৰু গাখীৰখিনি ভালদৰে মিক্স কৰি লৈছোঁ আৰু গেছৰ ফ্লেম ল'ত ৰাখিব। আৰু গাখীৰ মিক্স কৰাৰ পিছত ইয়াতে আমুল মিঠাই মেড, এইটো 200 গ্ৰামৰ হয়। 200 গ্ৰামত আমাক আধাই লাগিব, মানে 100 গ্ৰাম লাগিব। আমুল মিঠাই মেড 100 গ্ৰাম দি দিছোঁ। আৰু এইখিনি ভালদৰে মিক্স কৰি ল' ফ্লেমত 5 মিনিট আমি লাৰি থাকিব লাগিব, কণ্টিনিউৱাছ লাৰি থাকিব। আমুল মিঠাই মেডত মিঠাটো থাকে কাৰণে মই ইয়াতে এক্সট্ৰা চেনি দিয়া নাই। আৰু আমাৰ কলা চাউলৰ পায়স ৰেডি হৈ গ'ল। এই পায়স আপোনালোকে 5-6 জন লোকে আৰামছে খাব পাৰিব। আৰু আপোনালোকে যদি অলপ পাতল পায়স খাই ভাল পায় তেতিয়াহ'লে অলপ গৰম গাখীৰ ইয়াতে দি দিব পাৰে। কনচিষ্টেঞ্চিটো আপোনালোকে যেনেকুৱা বিচাৰে সেনেকুৱা কৰি ল'ব। মই এনেকুৱা কনচিষ্টেঞ্চিয়ে ভাল পাওঁ, গতিকে মই এনেকুৱাই ৰাখিছোঁ।